So hello friends, স্বাগতম জনাইছো আপোনালোকৰ YouTube channel Assam Driving School. So friends, মই আজি আপোনালোকক এই ভিডিওটোত কম কি আপুনি গাড়ী চলোৱা সময়ত কেইটামান মিস্টেক কৰিছে মানে কেইটামান ভুল কৰিছে যিটো ভুল আপুনি কিয় কৰিছে মই ক'বই নোৱাৰো কি কাৰণত এই ভুলটো আপোনালোকে কৰে তো কি ভুল কৰিছে কি কৰিব নালাগে তো যদি আপুনি এইখিনি কথা জানিব বিচাৰে বা আপুনি নতুন ড্ৰাইভাৰ যদি আপুনি এইখিনি ভুল কেতিয়াবা কৰিব পাৰে বা তাৰ পৰা যদি আপুনি আগতে সাৱধান হ'ব বিচাৰে তেতিয়া হলে মোৰ এই ভিডিওটো একদম শেষলৈকে চাই থাকিব কিয়নো মই আজি আপোনালোকক যিখিনি কথা কম সেইখিনি বহুত বেছি ড্ৰাইভাৰে কৰে বহুত বেছি নকৰে আৰু ধৰক 20% ড্ৰাইভাৰে কৰে কিন্তু 20%ৰ পৰা বাকি 80% ড্ৰাইভাৰৰ অসুবিধা হয় তো সেই কাৰণে এই ভুলটো যাতে আপুনি নকৰে বা কোনোবা যদি কৰা দেখে আপুনি তাক ক'ব পাৰিব আপোনাৰ যদি ফ্ৰেন্ড হয় আপোনাৰ যদি লগৰ হয় তো বেলেগটো আপুনি ক'ব যাব নোৱাৰে কিন্তু বেলেগ ক'ব গলে কিবা বেলেগ কৈ দিব তো ফ্ৰেন্ড যদি আপুনি এইখিনি জানিব বিচাৰে ভিডিওটো শেষলৈকে চাই থাকিব ভিডিওটো ভাল লাগিলে ভিডিওটো এটা লাইক কৰি দিব মোৰ চেনেলটো নতুনকৈ আহিছে যদি মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি কাষত যিটো বেল আইকন আছে সেইটো প্ৰেছ কৰি দিব কিয়নো মই আপোনাৰ লগতে ড্ৰাইভিং ৰিলেটেড ভিডিও লৈ আহি থাকিম তো ফ্ৰেন্ড এই ভিডিওটোত মই আপোনালোকক মাত্ৰ দুটা তিনিটামান ভুলৰ কথাই কম যিকেইটা ভুল আপুনি কৰিব নালাগে যদি আপুনি কৰি আছে আজিৰ পৰা সেইকেইটা ভুল নকৰিব তো প্ৰথম হৈছে আপুনি কেতিয়াবা নিশ্চয় লক্ষ্য কৰিব গাড়ী চলালে লক্ষ্য কৰিলে আপুনি গম পাব মানে আপুনি যি মিৰৰ আছে আপোনাৰ সাইডৰ যি দুখন মিৰৰ আছে সেই দুখন জপাই থয় তো সেই দুখন এনেকৈ জপাই গাড়ী চলাই গৈ থাকে আৰু লগতে কি কৰে পিছফালে ডিক্কি যিটো আছে বা গাড়ী যিটো ডিক্কি আছে সেই ডিক্কিটোত কি কৰে ইমান বেছি বস্তু ভৰাই দিয়ে যাতে পিছফালৰ গ্লাছখন সম্পূৰ্ণ ঢাকা যায় বা আপুনি পিছফালেটো একো দেখা নাপায় আপোনাৰ মাজৰ মিৰৰখনত আপুনি পিছফালটো চাব নোৱাৰে তো তেনেকুৱা কৰি কিছুমানে গাড়ী চলাই থাকে তো মই তেখেতক ক'ব বিচাৰো কি তেখেতসকলে যে এনেকুৱা কৰে কি তেখেতসকলৰ বহুত বেছি এক্সপেৰিয়েন্স নেকি বা নিজৰ ওপৰত ইমান বিশ্বাস কি বেলেগে আকো নকৰিব বেলেগে কিবা ভুল নকৰিব বা মই নাজানো কি ঠিক হয়তো তেখেতসকলে কিজানি তেখেতসকলৰ চকু এটা পিছফালে আছে বা পিছফালে চকু লগাই থৈছে ভগৱানে দিব পাৰে সেইসকল ড্ৰাইভাৰক বা সেইসকল ড্ৰাইভাৰক তো প্লিজ বেয়া বুলি নাভাবিব মই আপোনালোক কৈছো মাত্ৰ এই কামটো নকৰিব এইকেইখন যিকেইখন দিছে আপোনাৰ সেইখন ফলো কৰক আপুনি সেইখন লক সেইখন লৈ ব্যৱহাৰ কৰক পিছফালটো ঢাকি নিদিব পিছফালটো ঢাকি দিলে আপোনাৰ বিপদ আপুনি লেফট টাৰ্ণ ৰাইট টাৰ্ণ ল'ব আপুনি গাড়ী চাব নোৱাৰে টাৰ্ণ লৈ দিব বেলেগ গাড়ী আহি মাৰি দিব তেতিয়া আপুনি গম পাব আপোনাৰ এক্সপেৰিয়েন্স কিমান আছিল আপুনি যিখন গ্লাছ দিছে সেইখন ব্যৱহাৰ কিয় কৰা নাই সম্পূৰ্ণখিনি কথা আপুনি গম পাই যাব কিয় পিছফালে ডিক্কিত ইমান বেছি বস্তু ভৰাই দিছিল গাড়ী পিছফালটো দেখা নোপোৱাকৈ পিছত কি গাড়ী আছে সেইটো দেখা নোপোৱাকৈ তো সেই কাৰণে কৈছো এনেকুৱা ভুল নকৰিব তো নাম্বাৰ 1 কথা আপুনি গম পালে দ্বিতীয় ভুলটো হৈছে কি চাও দ্বিতীয় ভুল মানে গাড়ী যিডাল হ্যান্ডব্ৰেক আছে এই হ্যান্ডব্ৰেক ডালত কি কৰে কিছুমানে বস্তু ৰাখি দিয়ে হ্যান্ডব্ৰেকৰ তলত কিছুমান বস্তু ৰাখি দিয়ে যাৰ ফলত যেতিয়া আপুনি কেতিয়া ইমাৰ্জেন্সি আপুনি হ্যান্ডব্ৰেকো ইউজ কৰিব লগা হয় কেতিয়াবা এনেকুৱা অৱস্থাত পৰি যাব পাৰে যেতিয়া আপুনি হ্যান্ডব্ৰেক ইউজ কৰিব লাগিব বা ইমাৰ্জেন্সি হ্যান্ডব্ৰেকো ইউজ কৰি দিব লাগিব পাৰে তো তেতিয়া আপুনি ভাবি চাওক আপুনি টাইম পাব নেকি আপুনি কিবা বস্তু ৰাখিছে তাক সাইড কৰি আপুনি হ্যান্ডব্ৰেক টানিব যেতিয়া ইমাৰ্জেন্সি হয় তেতিয়া আপুনি সেকেন্ডৰো কম হৈ পাব সেকেন্ডৰ কম হৈ ভিতৰত আপুনি গোটেইখিনি কাম কৰিব লাগিব তেতিয়া এবাৰ ভাবি চাওক আপুনি হ্যান্ডব্ৰেক কেনেকৈ ইউজ কৰিব যদি হ্যান্ডব্ৰেক ইউজ কৰিব লগা হয় যদি ব্যৱহাৰ কৰিব লগা হয় তাত আপুনি কিবা ৰাখি দিছে তলত কিবা ৰাখি দিছে যাৰ ফলত আপুনি প্ৰপাৰ হ্যান্ডব্ৰেকত আপোনাৰ হাত যোৱা নাই আপুনি তাক ভালদৰে ব্যৱহাৰ কৰিব পৰা নাই তো তেনেকুৱা কাম নকৰিব হ্যান্ডব্ৰেক আপুনি ফ্ৰী কৰি ৰাখিব যিখিনি ইমাৰ্জেন্সি যিখিনি বস্তু প্ৰয়োজন সেইখিনি বস্তু সদায় আপুনি ভালদৰে ৰাখিব ভালদৰে আপুনি তাক যেতিয়া ইমাৰ্জেন্সি হয় তেতিয়া ব্যৱহাৰ কৰিব পৰাকৈ ৰাখিব তেতিয়া আপুনি সেভ হ'ব পাৰিব আপুনি ইমাৰ্জেন্সি কাম কৰিব পাৰিব তো এই আপুনি এই দুটা নিশ্চয় বুজি পালে তো এতিয়া আহিছো শেষ পইণ্ট আপোনাৰ লাষ্ট পইণ্ট হৈছে আপোনাৰ এইটো আপুনি কি বিপদ ঘটাব পাৰে কেনেকৈ বিপদ ঘটাব পাৰে কেনেকৈ কি কৰিব পাৰে তো চাও এইটো কি কৰিব পাৰে যদি আপোনাৰ লগত এনেকুৱা ধৰণৰ বস্তু আপুনি নিশ্চয় ৰাখিব নিশ্চয় আছে তো কিছুমানে কি কৰে জানেনে এই পানী বটলটো নিজৰ সিটৰ তলত ৰাখি দিয়ে তে এনেকুৱা ঠাইত ৰাখি দিব মানে সিটৰ তলত বুলি কথা নাই কিছুমান এনেকুৱা ঠাইত ৰাখে যত তাক ৰখা জায়গা আছে তাত নাৰাখি কিছুমান বেয়া ঠাইত ৰাখি থয় কিছুমান এনেকুৱা ঠাইত ৰাখি থয় যত আপোনাৰ কেতিয়াবা বাগৰি এইটো বস্তু যদি এনেকৈ থাকে আপোনাৰ এনেকৈ বাগৰি আহিব পাৰে ক'ত আহিব আপোনাৰ ক্লাছ ব্ৰেক এক্সিলেটৰৰ তলত আহি যাব পাৰে তো যদি আপোনাৰ তলত ব্ৰেকৰ তলত আহি যায় তো আপোনাৰ কি হ'ব ইমাৰ্জেন্সি ব্ৰেক মাৰিব পাৰিব যেতিয়া ব্ৰেক মাৰিব লাগে ইমাৰ্জেন্সি বুলি কথা নাই ব্ৰেক মাৰিব লাগে তো তেতিয়া আপুনি ব্ৰেক মাৰিব নোৱাৰে আপোনাৰ তলত যদি ফাঁসি যায় ক্লাছ দবাব নোৱাৰে আপুনি ৰৈ যাব আপোনাৰ আধাত ৰৈ যাব আপুনি ব্ৰেক লগাব নোৱাৰিব যাৰ ফলত কিবা এটা হৈ যোৱা চান্স থাকে কিবা এটা ঘটি যাব পাৰে সৰু ডাঙৰ হেতু পিছৰ কথা কেনেকুৱা কি অৱস্থাত হয় তো প্লিজ এনেকুৱা নকৰিব বিপদ অহাৰ আগত সাৱধান হ'ব বিপদ যোৱাৰ পিছত সাৱধান হৈ লাভ নাই আপুনি সাৱধান হ'ব লাগিব হস্পিটালত
সেইকাৰণে কৈছোঁ বিপদ অহাৰ আগতে সাৱধান হ'ব চেষ্টা কৰিব তেতিয়াহে আপুনি ছেভ হ'ব পাৰিব সিট বেল্ট ব্যৱহাৰ নকৰে সিট বেল্টডাল বহুত বেছি মানুহে ব্যৱহাৰ নকৰে সিট বেল্ট ব্যৱহাৰ কৰিলে এনেকুৱা এদিন কেতিয়াবা পৰি যাব পাৰে ভগৱান নকৰক তেনেকুৱা কোনো পৰিব নালাগে যিদিনা আপোনাক এই সিট বেল্টডালে আপোনাক জীৱন বচাই দিব পাৰে জীৱন ৰক্ষা কৰি দিব পাৰে আপুনি ভাবিব নোৱাৰে এনেকুৱা কাম কৰি দিব পাৰে সিট বেল্টডালে তো গতিকে এইডাল ব্যৱহাৰ কৰক এনেকুৱা কাম ভুল নকৰিব যিকেইটা ভুল ক'লোঁ এইকেইটা কমন মিছ জানি বুজি কৰে না অজানিতে কৰে তো মই নাজানো আৰু সেইবিলাক আপোনালোকে গম পাব তো ফ্ৰেণ্ড এইখিনি কথা মই আপোনালোক ক'লোঁ কি আপুনি যদি নতুন ড্ৰাইভাৰ পুৰণ ড্ৰাইভাৰসকলক মই কোৱা নাই আপুনি যদি নতুন ড্ৰাইভাৰ তো প্লিজ এনেকুৱা ভুল নকৰিব যিবিলাক বস্তু দিছে এইবিলাক ব্যৱহাৰৰ কাৰণে দিছে সেইবিলাক নিজৰ ছেফটিৰ কাৰণে দিছে তো তাত কোনো এনে কিবা এটা অযথা বস্তু লগাই দিয়া নাই তো সেইবিলাক আপুনি প্ৰপাৰ ব্যৱহাৰ কৰিব সেইবিলাক আপুনি ভালদৰে ব্যৱহাৰ কৰিব দিছে তো আপুনি বাছ আজিলৈ হয়তো আপুনি নিশ্চয় ভালদৰে বুজি পালে কথাখিনি বা এইখিনি ভুল আগলৈ হয়তো নকৰে তো আপুনি যদি নকৰে বা ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো বুজি পাইছে তেতিয়াহ'লে ভিডিঅ'টো প্লিজ এটা লাইক কৰি দিব আপোনাৰ এটা লাইকে মই এটা নেক্সট ভিডিঅ' বনাবলৈ মই উৎসাহিত হ'ম বা মোৰ ভাল লাগে ইয়াৰে নেক্সট ভিডিঅ' যেতিয়া মই বনাম তেতিয়া ভাল লাগে হয় মোৰ ভিডিঅ'টোত লাইক আহিছে আৰু আপোনাৰ যদি কিবা ক'ব লগা আছে মোক তলত কমেণ্ট বক্সত কমেণ্ট কৰি ক'ব পাৰে কি ক'ব লগা আছে তো ফ্ৰেণ্ড বাছ আজিলৈ মানে মই লগ পাওঁ আপোনালৈ ইয়াৰে নেক্সট ভিডিঅ'ত তেতিয়ালৈকে ভালদৰে গাড়ী চলাব গাড়ী চলোৱা সময়ত ছিট বেল্ট ব্যৱহাৰ কৰি ট্ৰাফিক নিয়ম মানি চলিব